আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মই মাছৰ ৰেচিপি এটা। এয়া বনাই আছোঁ, শ'ল মাছৰ লগত বনাম। তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো, কি কৰোঁ কি নকৰোঁ। হাই ফ্ৰেণ্ডছ, মই জয়া। মোৰ চেনেলৰ অন্য এটি ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে, আমাৰো ভালেই। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ফুলকবি, ওলকবি, আলু মাছৰ এটা ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো শেষলৈকে চাব। যদি ভাল লাগে লাইক এটা নিশ্চয় কৰিব, আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব। বলকচোন এতিয়া ৰেচিপিটোৰ মাজলৈকে যাওঁ। এয়া ফুলকবি দুটা কাটি মই গৰম পানীত সিজাই লৈছোঁ। আগতে অকণমান যিটো বেয়া সেয়া ওলাই যায় চাই ল'লে। আৰু এয়া ওলকবি আলু কাটি লৈছোঁ। আৰু বনাবৰ কাৰণে মই আদা নহৰু পেষ্ট, পিঁয়াজ এইখিনি গোটেইখিনি যোগাৰ কৰি লৈছোঁ। আৰু এয়া মাছ হ'ল শ'ল মাছ। এতিয়া মাছখিনি প্ৰথমতে ভাজি লওঁ। কেৰাহীখন বহাই দিছোঁ। কেৰাহীখন গৰম হোৱাৰ লগে লগে এতিয়া মাছখিনি মই ভাজি লওঁ। মাছখিনিত নিমখ হালধি মিক্স কৰি লৈছোঁ প্ৰয়োজন অনুসৰি। মাছৰ ৰেচিপি সকলোৱে বনায় এনেদৰে, কিন্তু মইনো কেনেদৰে বনালোঁ তাকে অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। সকলোৰে বনোৱা পদ্ধতি বেলেগ বেলেগ, আৰু মোৰ প্ৰায় মাছখিনি এইখিনি ভজা হ'লে হৈয়ে যাব। আৰু এইখিনি এতিয়া নমাই দিম মই। হৈ গ'ল মাছখিনি ভজা। আৰু মাছ ভজা কেৰাহীখনতে মই ইয়াতে আঞ্জাখিনি বনাম। আৰু ইয়াতে মই দুটামান তেজপাত দি দিছোঁ, আৰু কেইটামান পাঁচফোৰণ দি দিছোঁ, আৰু এতিয়া পিঁয়াজ কাটি থোৱা পিঁয়াজখিনিও দি দিলোঁ। অকণমান ভজা যোৱাৰ পিছত মই আদা নহৰু পেষ্টখিনি ইয়াতে একেলগে দি দিম। অকণমান সময়ৰ কাৰণে মই লৰাই লৈছোঁ এইখিনি। আৰু এইখন কেৰাহীতে বহাই দিলোঁ যিহেতু মাছ ভাজিছোঁ। আৰু আদা নহৰু পেষ্টখিনি দি দিলোঁ। এতিয়া অকণমান সময়ৰ কাৰণে মই এইখিনি ভাজি ল'ম। এইখিনি ভাজা হোৱাৰ লগে লগে মই ইয়াতে কাটি থোৱা ওলকবিখিনি, আলু আৰু সিজাই থোৱা ফুলকবিখিনি মই ইয়াতে দি দিলোঁ। এতিয়া এইখিনি মই অকণমান সময়ৰ কাৰণে ভালদৰে লৰাই লৰাই ভাজিম। প্ৰয়োজন অনুসৰি নিমখ দিলোঁ, আৰু প্ৰয়োজন অনুসৰি এতিয়া ইয়াতে হালধিখিনি দি দিলোঁ। আৰু ইয়াতে দি দিম জিৰা গুড়ি আৰু ধনিয়া গুড়ি। জলকীয়া মই এতিয়াই ব্যৱহাৰ নকৰোঁ। আপোনালোকে ৰেচিপিবিলাকক মন কৰিছেনে নাই মই নাজানো, কিন্তু জলকীয়াটো শেষত এইকাৰণে ব্যৱহাৰ কৰোঁ, মাইনাৰ কাৰণে ৰাখি দিওঁ। দুবাৰ দুবাৰ বনাবলৈ অসুবিধা লাগে। মাইনাৰখিনি ৰখাই দি পেলাই জলকীয়া দি দিওঁ। মই জলকীয়া শেষতহে ব্যৱহাৰ কৰোঁ। এইখিনি মই এতিয়া অকণমান সময়ৰ কাৰণে লৰাই লৰাই ভাজি ল'ম। আৰু এতিয়া মই অকণমান সময়ৰ কাৰণে ঢাকনিখন লগাই দিছোঁ, কম জুইটো কমাই দি। আৰু মাজে মাজে মই লাৰি আছিলোঁ এইখিনি। এইখিনি আৰু অকণমান সময় ভজা হ'লে মই ইয়াতে প্ৰয়োজন অনুসৰি পানী দি দিম। পানী অকণমান দিব লাগিব, তেতিয়াহে সিজিব এইখিনি ভালদৰে। আৰু পানী মই দি দিলোঁ। মাছখিনি অকণমান দেৰিকৈ দিম। এতিয়া মই ঢাকনিখন লগাই দিম। আৰু ঢাকনিখন লগাই দিলোঁ। এতিয়া মই ঢাকনিখন গুচাই চাইছোঁ, মাছ দিব পৰা হৈ গ'ল। এতিয়া মই ইয়াতে মাছখিনি দি দিম। মাছখিনি দি দিলোঁ। মাছখিনি দি দি মই আকৌ অকণমান সময়ৰ কাৰণে ঢাকনি লগাই দিম, মাছখিনি ভালদৰে সিজি যায়। Thank you.
লগাই দিলোঁ আৰু অকণমান পিছত ঢাকনি খুলি চাইছোঁ এতিয়া মই অকণমান মাইনাৰ কাৰণে ৰখাই ইয়াতে জলকীয়াৰ গুড়ি দি দিম জলকীয়াখিনি প্ৰথমতে ব্যৱহাৰ কৰিলে বেছি ভাল কিন্তু মাইনাৰ কাৰণে দিয়া নহয় এইখিনি প্ৰায় মোৰ নমাব পৰা হৈয়ে গ'ল এতিয়া মই এইখিনি নমাই থ'ম আৰু ৰেচিপিটো চাই আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰিব আৰু যদি চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব আৰু কোনোবা যদি নতুনকৈ মোৰ চেনেলটোত ভিজিট কৰি আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ আকৌ আহিম অন্য এটা নতুন ৰেচিপিৰ সৈতে আজিলৈ বাই বাই